ที่ป้อนให้ฉันเราเอ็นจอยก่อนไหมเอ็นจอยก่อนเอ็นจอยก่อนเอ็นจอยก่อนยังไงเราจะเอ็นจอยกูเอ็นแต่ไม่เป็นการนอนเห็นแล้วเห็นการนอนตายกี่มอสต์ฮิโร่เวดูโอ้โหอะไรตุ๊กยี่ตุ๊กโซน่าเด็กใครนะบ่าวเนาะว้าไอตุ๊กฮิลตุ๊กก้มนั่งอยู่เนี่ยเด็กใครนะบ่าวดิฮอนเอ้ยคอนจิลคอนHey guys, welcome and welcome back to my YouTube channel Bonky Pori Vlog. So aji apnalokor majole loi hisu eta notun vlog. Aru aji moi ekdom pura mane ga mon pura bhal aru ekine mor dudin mane holo ma. Dudin tin din pa ekdom pura ga sa beya mane aru choribolo hoki nu hua nisna mane hena kamani te ekdom aji pura mor bhal aru ga moi pura complete bhal paisu aru etia mane bhal lagise free free lagise tar pisot.হে আৰু বাকী আজি এতিয়া আমি অলপ উলাই আহিছো এতিয়া প্ৰায় টাইম 5টা বাজিছে আৰু আজি আইছো মা এইয়া দাদা হেয়া মিতু তো চাৰিজন আহিছো আৰু আমি এইফালে পানীখাইটি ফালে গৈ আছো আৰু পানীখাইটি মানে ডাইৰেক্ট আমি আৰু বেছি দূৰত নাযাওঁ ন ইমান ভিতৰলে ইমান ভিতৰত নাযাওঁ মানে আগতে মই এই পানীখাইটি অহা তাৰপিছত আকৌ পবিতৰা ৱাইল্ড লাইফ সেইখিনি মানে এটা ভিডিঅ' বনোৱা আছে আগতে যিসকলে চাইছে গম পায় আৰু যিসকলে চোৱা নাই তেওঁলোকে চাই ল'ব মই ডেছক্ৰিপশ্যনত লিংকটো দি দিম বাট পবিতৰা ৱাইল্ড লাইফৰ সেইটো মানে গোটেই জীপ চাফাৰী কৰা মেলা সেইখিনি হেৰি হোৱা নাই আপোনালোকে ভিডিঅ'টো চালে গম পাব কি কাৰণে মানে কৰা নাই জীপ চাফাৰী তাৰপিছত তেতিয়াহ'লে এতিয়া আমি আৰু ক'ত ক'ত যাম আগত যাবানে নে ঘূৰিবা আৰু গছ গছনি পাহাৰ নদী এইবিলাকতো মোৰ একদম মানে চাই থাকিলেও মানে গৈ থাকিলেও আমনি নোহোৱা নিচিনা সেইকাৰণে চাই লওঁ আৰু কিমান দূৰলৈকে যাব পাৰোঁ নে আকৌ ঘূৰি আহোঁ নে আকৌ ঘূৰি পানি বেলেগ আগত যাওঁ তাকে আৰু তেতিয়াহ'লে ভিডিঅ'টো এতিয়াৰ পৰা কণ্টিনিউ কৰি গৈ থাকোঁ আৰু আপোনালোকেও সেইফালে চাই গৈ থাকিব আৰু এইফালে মায়েও কিবা এটা কোৱা ভাল লাগিছে আজি ওলাই আহি মানে ভগৱানে কি আৰু ভগৱানে মানে ভাবিছে আৰু মানে আৰু অকমান ইহঁত দুজনে অকমান ফুৰক মানে সেই লাষ্ট ট্ৰিপ সেইটো আছে দীঘলী পুখুৰী পাৰত তাৰপিছত মাৰ ঘৰলৈ যোৱা কথা আছিলে কিন্তু দাদা আহি গল যে মানে দাদা আহিছে মানে মাক নিবৰ কাৰণে আহিছে এই দাদা অহাৰ কাৰণে আকৌ সেইটো লাষ্ট ট্ৰিপ হৈ নাথাকিলে আৰু ন কিন্তু মই কিন্তু ভিডিঅ' থাম্বনেলটোত একদম পুৰা লাষ্ট ট্ৰিপ বুলিয়ে দিম দেই লাষ্ট ট্ৰিপেই আছিলে যে সেইটো মই মানে সেইকাৰণে দিম কাৰণ কেলে ভিডিঅ' কথাখিনি মই সেই লাষ্ট ট্ৰিপ এনেকে কৈ আছিলো যে সেইকাৰণে লাষ্ট ট্ৰিপ বুলিয়ে কম কিন্তু এতিয়া সেইটো লাষ্ট ট্ৰিপ নহ'লেই আৰু ভগৱানে আমাক চকু মুঠ মেলি চাইছে গম পাইছানে মা ফুৰিবলৈ সুবিধাটো দিলে অকমান ফুৰিবলৈ ফুৰিবলৈ সুবিধাটো দিলে আৰু এইফালে তুমি কোৱা কিবা এই বৰষুণ এই ৰ'দ হে এনেকুৱা কৰি আছে ন সেইটো কাৰণে অকমান গা চা চবৰে অলপমান বেয়া হৈছে আৰু যি কি নহওক মই যে ভাল পালো ইমান শান্তি লাগিছে মোৰ একদম কি কম না ভয়ংকৰ জ্বৰ হৈছিলে কি নহয় মেডিচিন চেডিচিন খাই বুলি ভাল হ'ল আৰু ইমান ডাঙৰ ডাঙৰ মেডিচিন খাইছোঁ এই মস্ত মস্ত মেডিচিন বা আৰু যে মই যে মেডিচিন নাখালে মায়ে কেনেকুৱা গালি পাৰে মোৰ এতিয়া যে যেনেকে বহি আছে নহয় তেনেকুৱা নহয় ইমান শান্ত হৈছে একদমেই নহয় বহুত গালি পাৰিছে মোক মেডিচিন মেডিচিন খাইছেনে নাই মেডিচিন খাইছেনে নাই নেকি কথা এতিয়া যেনে আছে বা এনেকুৱা লাগিছে মানুহজনী খঙেই নাই নেকি কিন্তু কেনেকুৱা গালি পাৰে কেনেকুৱা একচুৱেলি মোৰ কাৰণে মোৰ ভালৰ কাৰণে সেই কৈছে কাৰণ কেলে অকমান দম দেখালে মানেহে মই খাম ন নহ'লে আৰু মই পাত্তাই নিদিম সেইকাৰণে তাৰপিছত বাকী এতিয়া তালে গৈ থাকো আৰু আপোনালোককো ক'ত ক'ত যাওঁ আৰু কিমান কি দেখাব পাৰোঁ সকলোখিনি চাই থাকিব ভিডিঅ'টো চন্দ্ৰপুৰ এতিয়া এইখিনি পাইছোহি চন্দ্ৰপুৰ এইখিনি আপোনালোকক মই অলপ অলপ আগত ভিডিঅ'ত মানে দেখাইছো এইবিলাক বস্তুবিলাক মই ডেছক্ৰিপশ্যনৰ লিংকটো দি দিম আমিয়াই চাওঁ যে কি হৈছে তোৰ ফুৰিবলৈ আহি মানুহৰ টোপনি ধৰে ফুৰিবলৈ আহি মানুহ টোপনি ধৰে
গান শুনি আছে যে গান শুনি থাকে আরে রোড ট্রিপ আইছ এনজয় কর ভাই এনজয় কর এনজয় কর এনজয় এনজয় কর আপোনালোকেও চাই গৈ থাকিব বেলেগ টাইপৰ মাকৈ দেখোন ন এয়া চাওক কিমান পানী হৈ গৈছে এইবিলাক জেগাত আগতে খেতি কৰিছিলে কিন্তু এতিয়া চাওক পুৰা পানীয়ে পানী বাৰিষা পানী পানীয়ে হৈ থাকে এনে খৰালি এইবিলাক জেগাত খেতি কৰে ব্ৰেড কিবা কিবি খাইছে ব্ৰেড খাইছে ব্ৰেড খাইছে ব্ৰেড খাইছে এইখন আছে পবিতৰা বীচ ইকো কেম্প এতিয়া আমি গৈ আছো চনকা পিকনিক স্পটৰ ফালে মানে সেইফালে ৰাস্তাতে যদি সোমালো আৰু এতিয়াতো যিহেতু পিকনিক ছিজন নহয় পিকনিক ছিজন হ'লে মানে আহিম ন এবাৰ আহিব লাগিব পিকনিক খাবলে চনকা এইফালে চ' এইফালে এনেই এতিয়া অকমান সোমাই চাওঁ আজিলৈকে আহি পোৱাহি নাই মানে কেনেকুৱা কি হয় অলপমান চাওঁ জেগাবিলাক আৰু আপোনালোককো দেখাম আৰু আৰু বাকী মই আজি এটা বস্তু পিন্ধিবলৈ পাহৰি থাকিলোঁ মানে সদায় মই সেইটো বস্তু সদায় পিন্ধি আহোঁয়ে কিন্তু আজি কেনেকে যে থাকি আহিলে নহয় মানে মোৰ ঘড়ীটো থাকি আহিলে চব খালি খালি লাগিছে হাতখন ঘড়ীখন থাকি আহিলে পিন্ধি পেলাই ঘড়ীটো থাকি আহিলে পিন্ধিব আৰু তুমি এইটোতো মনত পেলাই দিব পাৰা চোৱাই নাছিলে তুমি ওলাই আহিলা আৰু মইনো কেনেকে জানো মোৰ পাহৰি থাকিলো ময়ো পাহৰি থাকিলো মানে পটকে একো নাই আৰু যিহে হব মানে থাকিলে মানে ভাল লাগে আৰু টাইম চাইম এনেকে চাবলে তাৰপিছত এতিয়া গৈ আছো চনকা পিকনিক স্পটৰ ফালে পিকনিক প্লেচটো এইফালে হয় বাট এতিয়া ৰোড ক্লোজ আছে মানে ৰাস্তা বন্ধ আহিব লাগিব কেতিয়াবা ঠাণ্ডা দিন হ'লে মানে পিকনিক খাবলে এইফালে এটা মন্দিৰ দেখি থোৱা আছে হেৰি নৰসিংহ মন্দিৰ কি মস্ত হিলো এইটো ইমান ডাঙৰ হিলো এইটো বা হিলটো চা ইমান এনেকে গৈছে মোহৰ গাড়ী মোহৰ গাড়ী চ' গাইজ আমি চনকা পিকনিক স্পটৰ ফালে গৈছিলোঁ তাৰপিছত সেইফালে এনেই গৈ পেলাই ভাল লাগিলে ন মা
গৈপ্লানি অ গৈপ্লানি ভাল লাগিলে কিন্তু যিটো যত মানে পিকনিক হয় সেই পিকনিকৰ মেইন জেগাটো মানে কিবা কিবি কাম চলি আছে সেইকাৰণে ৰাস্তাটো ক্লজ আছে আৰু অকণমান সেই ওপৰলৈ মই আজিলৈকে গৈ পোৱা নাই বাৰু অকণমান ওপৰত গ'লে মানে সেই চনকা ৰিজৰ্টখনো পায় মানে তাৰপিছত কালি আকৌ আমি গুগলত চাইছিলোঁ মানে তাৰপৰা ভাবিছোঁ কি মানে খোলা থাকিব চাগে আৰু সেইকাৰণেও এইফালে অহা আছিলে অহা হৈছিলে মানে পানীখাইটি ফালে আজি যদি মানে আৰু যদি যোৱা হয় আৰু আগত তেতিয়া চনকা ৰিজৰ্টতো যাম আৰু মানে কিবা কিবি এটা খাই বৈ আকৌ আহি যাম বুলি ভাবিছিলোঁ কিন্তু মানে কি হ'ল বন্ধ ৰাস্তা ক্লজ আছে আৰু সেই গুগলতো নেদেখায় আকৌ মানে ৰাস্তা চাস্তা বন্ধ থাকিলে মানে এনেকৈ কিবা হেৰি কৰিব মানে ইনফৰ্মেশ্যনটো দিব লাগে ন আমাৰ নিচিনা কি আৰু বেলেগ আৰু মানুহ এনেকৈ গাড়ীত লৈ ঘূৰি ঘূৰি আহিছে মানে সেইকাৰণে যোৱাটো নহ'লে আৰু এতিয়া আকৌ গৈ আছোঁ উভতি পেলানি তাৰপিছত এতিয়া আৰু বতৰটো একদম পূৰা কোলা কৰি আনিছে অলপমান অলপমান বতাহো মাৰিছে দেই বা বতৰটো পূৰা কোলা কৰি আনিছে দিছে আমাৰ অলপ অলপ কোলা আৰু অলপ অলপ আন্ধাৰ টাইপ কৰি আহিছে আৰু বৰষুণো দিছে এই গ্লাছত অকণমান অকণমান বৰষুণো দিছে চাওক অলপ অলপ বৰষুণ দিছে তাৰপিছত এতিয়া আমি অকণমান নামিছোঁ মানে নম এতিয়া মানে অকণমান গাড়ীখন ৰখোৱা হৈছে আৰু গাড়ীখন ৰখাই পেলাইনি সেই মিতুৱে কঁঠাল আনিব গৈছে মানে কঁঠাল খাই ভাল লাগে যে কঁঠাল খোৱাৰ ছিজন কঁঠালৰ গুটিটো আৰু কঁঠালৰ হেৰিটো কি খাই মা এইটো যে ভাজি যে খাই যে কঁঠালৰ মুচিটো খাই ইমান ভাল লাগে না একদম কেঁচাতে সৰুতে খাই একদম মাংস মাংস টাইপ লাগে লুচি লগত খাই বেছি ভাল লাগে আৰু তুমি কঁঠাল কেইটা ল'লা এতিয়া দুটা কঁঠাল লৈছে কঁঠাল কঁঠাল খাই মানে বেয়া নালাগে ভালে লাগে কিন্তু মানে কি হয় কঁঠালৰ গুটিটোহে বেছি খাই ভাল লাগে দালি কি মা ক'লে শুনিছে নে আপোনালোকে মই কিন্তু ইমান মই বুজি নাপালো কিবা কৈছে তাৰপিছত হেৰি এইটো কি এতিয়া তেওঁ কঁঠাল ল'লে লৈ পেলাই এতিয়া আকৌ আমি গৈ আছো আৰু কঁঠালৰ গুটিটো এনেকুৱা পিটিকা কৰি ভাল লাগে তাৰপৰা দালি তেনেকে বনাই পেলাইও ভাল লাগে মাংসৰ লগতো ভাল লাগে আৰু মই মাছৰ লগতো বনাইছো খালি সেইটো মই বনোৱাটো মাছৰ লগত বনোৱাটো ভিডিঅ'টো আপলোড কৰা নাই আজিলৈকে মাছৰ লগতো ভাল লাগে একদম পুৰা কঁঠালটো মানে কোমলাই ল'ব লাগে প্ৰথমতে তাৰপিছত প্ৰেচাৰত বইল কৰি ল'ব লাগে তাৰপিছত অকণমান থেতিলিয়ে বইল কৰি পানী অকণমান অকণমান থেতিয়াব লাগে ইমান ইমানো বইল কৰিব নালাগে অকণমান অকণমান বইল কৰিব লাগে মানে বেছি বইল কৰিলে মানে বেছি হেৰি টাইপ ঠেলঠেলীয়া টাইপ হৈ যায় অকণমান বইল কৰি অকণমান থেতিলিয়াই ল'ব লাগিব তাৰপিছত সেই বিলাহী চিলাহী দি পেলানি তাৰপৰা নৰসিংহ পাত তেনেকৈ দি মেলি মানে এখন মাছৰ লগত আঞ্জা বনাই মজা লাগে খাই পেলানি মই বনাব যদি বনাওঁ আপোনালোকক ৰেচিপিটো নিশ্চয় শ্বেয়াৰ কৰিম আৰু এতিয়া আকৌ আমি গৈ আছোঁ এতিয়া মানে আমি এটা বস্তুৰ সন্ধানত গৈ আছোঁ মানে এটা ফল না দাদাই লগৰ এজনক ফোন কৰিছিলে তেওঁ কৈছে যে হেৰি এইটো কি ক'ত পাই বুলি কৈছিলে বামুনি মৈনা বাৰু কলনী বজাৰত পাম বুলি কৈছে যে চাই লওঁ তাতো আমি চাম আৰু সেই মাছ খোৱা তাতো চাম চ' লাগিছিলে মানে ফলটো মানে আমাক নালাগে দাদাক লাগে কিবা এটা কামৰ কাৰণে মানে সি লৈ যাব লখিমপুৰ তাৰপিছত চিকু ফলটো এই অলপমান হেৰি হয় আচাৰ বনাই মানে মই আপোনালোকক যদিহে পাওঁ তাহলে আপোনালোকক দেখাম দেই কেনেকুৱা হয় ফলটো তেতিয়াহ'লে আৰু এতিয়া গৈ থাকোঁ আৰু কি কি পাওঁ দেখাবৰ কাৰণে চেষ্টা কৰিম আৰু বাকী হেৰি আৰু এইটো কি ভাল লাগিলে হয় হতেন চাগে ন ৰিজৰ্টখন মানে ভাল লাগিলে আহি পেলাই আপোনালোকে দেখা নাই চাই কিন্তু মই আহি পেলাই চ' গাইজ এতিয়া আমি পালোহি কটন কলেজৰ ফ্ৰণ্টত মানে ঘূৰি আছোঁ আৰু ইটো ছাইডৰ পৰা আকৌ ইটো ছাইডে আহি পালোহি আৰু এয়া এতিয়া আমি মই খাইছোঁ নাৰিকল আৰু এইফালে মায়ে খাই আছে ড্ৰপ নাৰিকল আৰু এইফালে মিতুৱেও খাই আছে
So guys, eti ami paluhi fancy. Aru apnalokok jathani je koisilu siku fall tu bisari bolibo mane lage boli. Aru hetu fall tu bisari bisari ajite ase fancy rahi paluhi aru dada aru mitu goise fruitsa dokanat fall tu bisari. Aru hei sanmari bazar tu ami bisari silu kintu tate napalo. A pale mane apnalokok dekham baro. Majhe lage dekhana mae dekhisa niki fall tu kena koha hoy. Dekhiso asar banai. Asar banai. Please stay home for us. Neke dikha ase. Aro kibak bi ase painting sending kori thua. Dekhi amor bhoy lagise pai. Ma apnalok back camera kori bhalke dekhaiso robo. Ei khon jail khon. Guwahati jail. Guwahati jail khon purona hoy. Purona jail khon. Notun khon. Tom khoi a bohuru khau khowal. নতুন খন এই ফালে আছে এই লখৰা সাইডে আছে নেকি নতুন খন ফালে আছে লখৰা সাইড এৰে ইয়া মানুহ আছে সগে না ভিতৰ আছে সগে আছে সো গাইস ইহতে আহি পালেহি আৰু সিকু ফলটো নাপালে মানে কি এটো সিজন নহয় ন সিজন নহয় বলে এতিয়া হেকানে এটো নাপালে তাহলে কিবা কিবি হে আনিছে কিবা কিবি ফুল সানিছে আৰু এটো এটো কি হয় খেজুর খেজুর ব্লেক টাইপৰ খেজুর হয় এটো গুজাটো আৰু এটো ব্লেক টাইপৰ হয় খেজুরটো ডাঙৰ ডাঙৰ হয় এটো সব ব্লেক টাইপৰ খেজুর মিঠা খাবলে বহুত টেষ্টি টেষ্টি ন আমা খাইছ মিঠা হয় মজা লাগিছে দে খাই কি গুজাটোৰ খেজুর ন So guys, eti ami ahi paluhi missing kitchen. So guys, order ahi gola, kami khabar.